নমস্কাৰ, মই নমিতা গগৈ। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ। মই আজি কেইটামান নিজে চলোৱা ব্লাউজ দেখাবলৈ লৈছোঁ। এইটো প্ৰতিটো ভাগত দি পেলাই কুচকুচ দি চিলোৱা হৈছে, চেইন দিয়া। এইটো তেনেকৈ চিম্পুল পাৰ্বিন দিয়া অকল। এইটো মণিগুটি পাৰ্বিন দি চিলোৱা হয়, এয়া মণিগুটি পাৰ্বিন। এয়া আগলৈও আছে মণিগুটি দিয়া পাৰ্বিন। এইটো লভ ডিজাইনৰ হয়। এইখিনি কাপোৰ দি বনোৱা গোলাপ ফুলৰ কলিটোৰ গোটেই দেখিবলৈ। এইটো কুচকুচ দি চিলোৱা ফিল দি হাত আৰু পিঠি ঠাইতে আছে ফিলটো। এইটো তেনে চিম্পুল চেইন দিয়া। এইটো চিম্পুলে পাৰ্বিন দিয়া হয়। মই চিলোৱা ব্লাউজকেইটা যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু দুটা ব্লাউজ আপোনালোকক ইয়াত দেখাব নোৱাৰিম, মই থাম্বনেইলত দিয়া থাকিব, সেইকেইটা দেখাব নোৱাৰিলোঁ, বেয়া নাপাব। ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।